ৰিমি গগৈয়ে গুজৰাটত অনুষ্ঠিত হ'ব লগা ৰাষ্ট্ৰীয় ক্ৰীড়াত অংশগ্ৰহণ কৰিবলৈ সুযোগ পাইছে, তাৰ কাৰণে আমি গৌৰৱান্বিত আৰু তেওঁলৈ আমি আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ। তেওঁ আমাৰলৈ গৌৰৱ কঢ়িয়াই আনিব বুলি আশা কৰিছোঁ। প্ৰথমগৰাকী ৰাষ্ট্ৰীয় গেমছত যোগদান কৰিছে, তাৰ কাৰণে আমি গৌৰৱান্বিত। এই ক্ষেত্ৰত আমাৰ কলিয়াবৰ ক্ৰীড়া মানে প্ৰভাৱ পৰিব বুলি ভাবে আপুনি? নিশ্চয় পৰিব, যে কলিয়াবৰ ক্ৰীড়া সন্থাৰ তেওঁ তেওঁৰ এই যিটো এচিভমেণ্ট, এই এচিভমেণ্টে আমাক যথেষ্ট পৰৱৰ্তী যিসকল উঠি অহা প্ৰজন্ম তেওঁলোকক উৎসাহিত কৰিব। ৰিমি গগৈয়ে গুজৰাটত অনুষ্ঠিত হ'ব লগা ৰাষ্ট্ৰীয় ক্ৰীড়াত অংশগ্ৰহণ কৰিবলৈ সুযোগ পাইছে, তাৰ কাৰণে আমি গৌৰৱান্বিত আৰু তেওঁলৈ আমি আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ। তেওঁ আমাৰলৈ গৌৰৱ কঢ়িয়াই আনিব বুলি আশা কৰিছোঁ। প্ৰথমগৰাকী ৰাষ্ট্ৰীয় গেমছত যোগদান কৰিছে, তাৰ কাৰণে আমি গৌৰৱান্বিত। এই ক্ষেত্ৰত আমাৰ কলিয়াবৰ ক্ৰীড়া মানে প্ৰভাৱ পৰিব বুলি ভাবে আপুনি? নিশ্চয় পৰিব, যে কলিয়াবৰ ক্ৰীড়া সন্থাৰ তেওঁৰ এই যিটো এচিভমেণ্ট, এই এচিভমেণ্টে আমাক যথেষ্ট পৰৱৰ্তী যিসকল উঠি অহা প্ৰজন্ম তেওঁলোকক উৎসাহিত কৰিব। ৰিমি গগৈয়ে গুজৰাটত অনুষ্ঠিত হ'ব লগা ৰাষ্ট্ৰীয় ক্ৰীড়াত অংশগ্ৰহণ কৰিবলৈ সুযোগ পাইছে, তাৰ কাৰণে আমি গৌৰৱান্বিত আৰু তেওঁলৈ আমি আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ। তেওঁ আমাৰলৈ গৌৰৱ কঢ়িয়াই আনিব বুলি আশা কৰিছোঁ। প্ৰথমগৰাকী ৰাষ্ট্ৰীয় গেমছত যোগদান কৰিছে, তাৰ কাৰণে আমি গৌৰৱান্বিত। এই ক্ষেত্ৰত আমাৰ কলিয়াবৰ ক্ৰীড়া মানে প্ৰভাৱ পৰিব বুলি ভাবে আপুনি? নিশ্চয় পৰিব, যে কলিয়াবৰ ক্ৰীড়া সন্থাৰ তেওঁৰ এই যিটো এচিভমেণ্ট, এই এচিভমেণ্টে আমাক যথেষ্ট পৰৱৰ্তী যিসকল উঠি অহা প্ৰজন্ম তেওঁলোকক উৎসাহিত কৰিব। ৰিমি গগৈয়ে গুজৰাটত অনুষ্ঠিত হ'ব লগা ৰাষ্ট্ৰীয় ক্ৰীড়াত অংশগ্ৰহণ কৰিবলৈ সুযোগ পাইছে, তাৰ কাৰণে আমি গৌৰৱান্বিত আৰু তেওঁলৈ আমি আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ। তেওঁ আমাৰলৈ গৌৰৱ কঢ়িয়াই আনিব বুলি আশা কৰিছোঁ। প্ৰথমগৰাকী ৰাষ্ট্ৰীয় গেমছত যোগদান কৰিছে, তাৰ কাৰণে আমি গৌৰৱান্বিত। এই ক্ষেত্ৰত আমাৰ কলিয়াবৰ ক্ৰীড়া মানে প্ৰভাৱ পৰিব বুলি ভাবে আপুনি? নিশ্চয় পৰিব, যে কলিয়াবৰ ক্ৰীড়া সন্থাৰ তেওঁৰ এই যিটো এচিভমেণ্ট, এই এচিভমেণ্টে আমাক যথেষ্ট পৰৱৰ্তী যিসকল উঠি অহা প্ৰজন্ম তেওঁলোকক উৎসাহিত কৰিব।